Hello everyone, welcome to my channel. আজি মই দুই ধৰণৰ কঠালৰ পিঠাৰ ৰেচিপি আগবঢ়াম। এটো বহুতেই টেস্টি হয় আৰু বহুতেই অ্যামেজিং হয়। আপোনালোকেও ঘৰত ট্ৰাই কৰিব বুলি আশা কৰিলোঁ। মই এয়া লৈছোঁ পকা কঠাল আৰু কঠালৰ ভিতৰত থকা গুটিটো মই এৰুৱাই ল'ম। এনেদৰে মই গোটেইকেইটা কঁঠালৰ গুটি এৰুৱাই ল'ম আৰু ইয়াৰ পৰা চেপি কিনে ৰস উলিয়াই ল'ম। মই হাতেৰে চেপিয়ে ৰস উলিয়াই লৈছোঁ আৰু এয়া মই দুভাগ কৰি লৈছোঁ যিহেতু মই দুই ধৰণৰ পিঠা বনাম। প্ৰথমতে মই খোল পিঠাটো ৰেডি কৰি লওঁ। এই পিঠা পিঠাগুড়িৰেও বনাব পাৰিব কিন্তু মই আজি আটা ব্যৱহাৰ কৰিছোঁ। মই এয়া এক কাপ লৈছোঁ আটা। ছেম কাপটোতে মই আধা কাপ লৈ ল'ম চুজি। আধা কাপৰো কম লৈছোঁ মই চেনি। হাতৰ দুটা আঙুলিৰে অকণমান দি দিছোঁ নিমখ। এতিয়া মই পানীৰে আটাখিনি মিক্স কৰি লওঁ। অকণমান ডাঠকৈ মই এটা ঘোল বনাই লওঁ। খোল বনোৱা হৈ গৈছে। মই ইয়াক 25 বা 30 মিনিটৰ বাবে ঢাকি ৰাখিম। তেতিয়ালৈ বলক আনটো পিঠা মিক্সাৰ ৰেডি কৰোঁ আৰু বনাই লওঁ। এতিয়া মই বাকী কঁঠালৰ ৰসখিনি দি দিছোঁ এক কাপ আটা। এই পিঠা পিঠাগুড়িৰে বনোৱা হয় কিন্তু মই আটা ব্যৱহাৰ কৰিছোঁ আৰু মই ইয়াতে আগৰ খোলটোৰ পৰাও কম চেনি ইউজ কৰিম। ইয়াতে মই এয়া আগতকৈও কম দি দিছোঁ চেনি। ইয়াতেও মই অকণমান দি দিছোঁ নিমখ। উতলোৱা গাখীৰ ঠাণ্ডা কৰি মই আটাখিনি দি দিলোঁ আৰু ইয়াক অলপ আধা আধা হোৱাকৈ মিক্স কৰি ল'ম। এতিয়া মই বাকী গাখীৰ ইউজ কৰা নাই, মই ইয়াতে পানী ইউজ কৰিছোঁ। পানীৰে ইয়াক ভালদৰে মিক্স কৰি ল'ম।
এয়া দ্বিতীয়টি পিঠাৰ খোল ৰেডি হৈ গৈছে। ইয়াক আচলতে কলপাতত বনোৱা হয়, কিন্তু যদিহে কলপাত নাই তেতিয়া কি কৰিব। এনেদৰে বাটাৰ পেপাৰত অকণমান ৰিফাইন অইল লগাই এই পিঠা বনাব পৰা যায়। আৰু কেনেকৈ বনাব লাগে ভিডিঅ'টিত চাই যাব। এই পিঠা বনাওঁতে মিডিয়ামটো লো ফ্লেমত ৰাখিব। মই প্ৰিহিট কৰি লৈছোঁ, তাৰপিছত মই এয়া বাটাৰ পেপাৰৰ ওপৰত দি দিছোঁ। মই এবাৰত তিনিটাকৈ পিঠা বনাম। এতিয়া মই ইয়াক ফল্ড কৰি কিনে চেপেটা কৰি ল'ম। আৰু এনেদৰে মই 3-4 মিনিটমান ইয়াক থাকিব দিম। ওপৰত অকণমান ড্ৰাইনেছ আহিলে তাৰপিছত মই ইয়াক ওলটাই দিম। এয়া চাইছে ওপৰত অকণমান ড্ৰাই হোৱা যেন দেখা পোৱা গৈছে। এতিয়া মই ইয়াক ওলটাই দিম। আপোনালোকে হাতেৰে ওলটাই দিব পাৰিব, নাইবা চেপনা ব্যৱহাৰ কৰিও ওলটাই দিব পাৰিব। মই বাটাৰ পেপাৰৰ ভাঁজখন গুচুৱাই দেখুৱাই আছোঁ। এয়া চাইছে কিমান ধুনীয়া হৈছে, কিমান ধুনীয়াকৈ ই বেক হৈ গৈছে। ওলোটা ছাইডতো মই 2 মিনিটমান সময় ৰাখিম, তেতিয়া পিঠাখিনি ধুনীয়াকৈ বেক হৈ যাব। 2 মিনিট সময় হৈ গৈছে, মই এয়া পিঠাখিনি ওলোটাই দেখুৱাই আছোঁ। গৰম হয়, আপোনালোকে যদি হাতেৰে নোৱাৰে চেপনাৰে ব্যৱহাৰ কৰিব। মই চেপনা ব্যৱহাৰ কৰিছোঁ। এয়া চাওক ধুনীয়াকৈ বেক হৈ গৈছে। দেখিবলৈ যিমান ধুনীয়া, খাবলৈও সিমানেই টেষ্টি হয় এই পিঠাবিধ। মই এতিয়া ইয়াক নমাই ৰাখিম। পেনটো বহুত গৰম হৈ আছে, মই ফ্লেম একেবাৰে ল' কৰি দিলোঁ এইখিনি সময়ত, যিহেতু মই ইয়াতে হাতেৰে পিঠাখিনি দিম। এইবাৰো মই 3টা পিঠাই দিম আৰু আগৰ দৰে মই বনাই যাম। হাতৰ তলুৱাৰে এনেদৰে চেপেটা কৰি ল'ব পিঠাখিনি। এয়া চাইছে জোৰা লাগি গৈছে, কোনো কথা নাই, যেতিয়া বেক হৈ যাব তাৰপিছত আমি ইয়াক ভাঙি ল'ব পাৰিম। এইবাৰ মই 2 মিনিটমান সময় ৰাখিছোঁ, তাৰপিছত পিঠাখিনি ওলটাই দিছোঁ। মই এয়া বাটাৰ পেপাৰ ওলটাই দেখুৱাই আছোঁ। এয়া ছাইডত চাইছে অকণমান আঠা আঠা যেন লাগিছে, এনেকুৱা হ'লে আৰু 1 মিনিটৰ বাবে আপোনালোকে ওলটাই দিব। ওলোটা ছাইডত 2 মিনিটমান হোৱাৰ পিছত মই অলপ আঠা আঠা থকা ছাইডটো আকৌ ওলটাই দিছোঁ। এয়া চাইছে নেক্সট ছাইডটো ধুনীয়াকৈ বেক হৈ গৈছে। থকা ঠাইখিনি এনেদৰে প্ৰেছ কৰি কিনে ইয়াক বেক কৰিব, তেতিয়া সোনকালে হৈ যাব।
পিছত মই ইয়াক ওলটাই দিছোঁ। এয়া চাইছে সেই নিসিজা ঠাইখিনি ধুনীয়াকৈ বেক হৈ গৈছে। জোৰা লাগি থকা পিঠা তিনিটা মই ভাঙি ল'ম। এয়া চাইছে পিঠাটো কিমান ধুনীয়াকৈ সিজি গৈছে। ইয়াক অলপ মোটাকৈও ৰাখিব পাৰিব। মই অকণমান ইয়াক চেপেটা কৰি লৈছোঁ। এই পিঠাটো অকণমান চেপেটাকৈ বনোৱা হয়, কিন্তু আপোনালোকে বিচাৰিলে অলপ ডাঠ কৰিব পাৰিব। কলপাতৰ পিঠা নহয়, বাটাৰ পেপাৰত বনোৱা পিঠা ৰেডি হৈ গ'ল। এতিয়া আমি প্ৰথমটো যিটো ঘোল বনাই ৰাখিছিলোঁ সেই পিঠাটো বনাই ল'ম। চুজি আটাৰ বেটাৰটোলৈ মন কৰিব। এয়া চাইছে এই বেটাৰখিনি মই ঘন কৰিছোঁ, কিন্তু চামুচেৰে যেতিয়া তললৈ দিওঁ ই সৰকি পৰে, গতিকে এনেধৰণৰ ষ্ট্ৰেকচাৰটো লাগিব। কেৰাহী গৰম হোৱাৰ পিছত মই ইয়াতে দি দিছোঁ ৰিফাইন অইল। কেৰাহী বহুত বেছি গৰম হৈ গ'লে ফ্লেমটো ল' কৰি ল'ব। চামুচেৰে মই এনেদৰে বেটাৰখিনি দি যাম আৰু এবাৰতে মই পাঁচটাকৈ পিঠা বনাম। গোটেইখিনি দিয়া হোৱাৰ পিছত এনেদৰে হেতাখনেৰে ইয়াক অকণমান উঠাই ল'ব। পিঠাখিনি লাইট ব্ৰাউন অহালৈকে ভাজি থাকিব। অলপ বেছি ক্ৰিস্পি কৰিব বিচাৰিলে অলপ সময় বেছি ফ্ৰাই কৰিব, আৰু যদি বেছি ক্ৰিস্পি কৰিব নিবিচাৰে তেনেহ'লে এইখিনি সময়তে নমাই ল'ব। বহুত বেছি ভজা হৈ গ'লে এই পিঠা কিন্তু টান হৈ পৰিব, গতিকে বেছি ডাৰ্ক কালাৰ কৰিব নালাগে, লাইট ব্ৰাউন হোৱালৈকে ইয়াক ভাজি ল'ব। পিঠাখিনি ধুনীয়া লাইট ব্ৰাউন হৈ গৈছে, মই এতিয়া ইয়াক নমাই ৰাখিম। এনেদৰে মই বাকীকেইটাও পিঠা বনাই ল'ম।
পিঠা মই ভাঙি দেখুৱাই আছোঁ। এয়া চাইছে ধুনীয়াকৈ সিজি গৈছে আৰু এই পিঠা খাবলৈ ক্রিস্পি হয়। যিহেতু ইয়াতে মই সুজি ব্যৱহাৰ কৰিছোঁ, আপোনালোকে দুয়োটা পিঠা ট্ৰাই কৰি চাবচোন। খাবলৈ বহুতেই টেষ্টি হয় আৰু বনোৱাৰ পিছত কমেণ্ট বক্সত মোক অৱশ্যেই জনাব। আজিৰ ৰেচিপিটো আপোনালোকৰ কেনে লাগিল জনাব। যদি মোৰ ৰেচিপিবোৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ, ষ্টে হেপী এণ্ড হেল্ডি।